নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 14 মেৰ এডিটোৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটচৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত এতিয়া আহিছো আমাৰ প্ৰথম আৰ্টিকেলটোলৈ প্ৰথম আৰ্টিকেলটো হৈছে জাষ্ট ৱাৰ পাৱাৰ বেলেন্স এণ্ড মডাৰ্ণ কনফ্লিক্ট এই আৰ্টিকেলটোত অথৰ গৰাকীয়ে মেনশন কৰিছে যে মডাৰ্ণ ৱাৰ লাহে লাহে বেছি হ'ব ধৰিছে কিহৰ কাৰণে পাৱাৰ পলিটিক্সৰ কাৰণে জেনুইন প্ৰিন্সিপাল যেটো আছিল জাষ্ট ৱাৰ যাক নেকি আমি ইন্টাৰনেশনাল ল বুলিও কওঁ সেই ইন্টাৰনেশনাল লতকৈ বেছি এতিয়া মডাৰ্ণ ৱাৰ্স বেছিকৈ বাঢ়িছে পাৱাৰ পলিটিক্সৰ কাৰণে অথৰ গৰাকীয়ে ষ্টাৰ্ট কৰিছে ডিসকাস কৰিছে যে হিষ্টৰিকেল আইডিয়া যেটো জাষ্ট ৱাৰৰ আইডিয়া আছিল সেই আইডিয়াটোৰ লগত য'ত পিচটো কেনেকৈ মেইনটেইন কৰা হৈছিল বেলেন্স অফ পাৱাৰ দ্বাৰা বা লিগেল ৰুলছৰ দ্বাৰা দেশবিলাকৰ মাজত আগতে ট্ৰিটিজ আৰু ইন্টাৰনেশনাল যি এগ্ৰিমেন্ট আছিল ট্ৰাইড কৰা হৈছিল ৰেষ্ট্ৰিক্ট ইয়াতে কি কৰিছিলে ৱাৰ নহবৰ কাৰণে এনকাৰেজ কৰিছিলে পিসফুল সেটেলমেন্ট অফ ডিসপিউট যেটো জাষ্ট ৱাৰ প্ৰিন্সিপাল হয় তাৰ আন্ডাৰত লগতে তেওঁ এই কথাষাৰ এতিয়া এক্সপ্লেইন কৰিছে যে ডিবেট এটা চলি আছে কিহক লৈ সেল্ফ ডিফেন্স আন্ডাৰ ইউনাইটেড নেশন চাৰ্টাৰ যেনেকৈ আৰ্টিকল 51 কি এলাউ কৰে সেল্ফ ডিফেন্স ইফ এ কান্ট্ৰি ফেসেস আৰ্ম এটেক কিন্তু পাৱাৰফুল যি কান্ট্ৰিজ আছে তেওঁলোকে এই আইডিয়াটো যি সেল্ফ ডিফেন্সৰ আইডিয়াটো এক্সপান্ড কৰিছে কি হলো এন্টিসিপেটৰি সেল্ফ ডিফেন্স এটেক কৰি দিয়ে তেওঁলোকে একচুৱেল এটেক হোৱাৰ আগতে এটো আমি বৰ্তমান কেতিয়া দেখিলো ইজৰাইল ইৰাণ আৰু ইউএছৰ ৱাৰৰ আগতে দেখিলো এটেক কৰিব ভাবিয়ে তেওঁলোকে এটেক কৰে যেটোক এন্টিসিপেটৰি সেল্ফ ডিফেন্স বুলি কোৱা হয় আমাৰ ইয়াতে কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশনো দি থোৱা আছে কিন্তু সময়ৰ অভাৱৰ ফলত আমি প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশন কৈ নাযাওঁ যেটো খুব ইম্পৰ্টেন্ট হেতুহে কৈ যাওঁ লগতে অথৰগৰাকী এই কথাটো মেনশন কৰিছে যে ইউএছএ ৰিপিটেডলি এই যেটো এন্টিসিপেটৰি সেল্ফ ডিফেন্স হেতু ইউজ কৰি আছে ভিয়েটনামৰ এগেইনষ্টত কৰিলে ইৰাকৰ এগেইনষ্টত আফগানিস্তানৰ এগেইনষ্টত লিবিয়া আৰু এতিয়া ইৰানৰ এগেইনষ্টত গতিকে ক্ৰিটিসাইজ কৰা দেখা গৈছে এই আৰ্টিকেলটোত ইউএছ আৰু ইজৰাইলৰ একচন যেটো ললে তেওঁলোকে ইৰানৰ ওপৰত সেই একচনটো ক্ৰিটিসাইজ কৰিছে যে এটেক কৈছে যে সদায় এটেকটোক জাস্টিফাই কৰিব নোৱাৰি সেল্ফ ডিফেন্স হিচাপে কাৰণ ইৰানৰ নিউক্লিয়াৰ যি সাইটস বনি আছিল ওপেন আছিল ইন্টাৰনেশনাল ইনস্পেকচনৰ কাৰণে এতিয়া এটা মেইন আৰ্গুমেন্টটো যেহেতু মই কৈছোৱে যে আৰু লগতে তেওঁ এই কথাবোৰ উল্লেখ কৰিছে যে তেওঁ বিলিভ কৰে ৰাইটাৰ গৰাকীয়ে ৰিয়েল এইমটো কি হ'ব লাগে উইকেনিং ইৰাণ মিলিটাৰীলি আৰু ষ্ট্ৰেটেজিকেলি আৰু লগতে ডিসকাস কৰিছে ৱেষ্ট এছিয়া কনফ্লিক্ট অথৰগৰাকীয়ে কৈছে যে গালফ কান্ট্ৰীয়ে বিশেষকৈ কাৰ ওপৰত ৰিলাই কৰে হেভিলি ইউএছৰ ওপৰত ৰিলাই কৰে ইয়াতে ৱেষ্ট এছিয়া ইজ এ জিঅ'পলিটিকেল চেছ বৰ্ড বুলি কৈছে কনফ্লিক্ট সিম্পলি ইউএছ ইৰাণ ইজৰাইল ইৰাণ আৰু বাইলেটাৰেল ইস্যু নহয় ইয়াত ৰুটেড হৈছে তিনটা ষ্ট্ৰাকচাৰেল ৰিয়েলিটি বিশেষকৈ তেওঁ কৈছে যে গালফ কান্ট্ৰীয়ে হেভিলি কাৰ ওপৰত ৰিলাই কৰে ইউএছৰ ওপৰত সিকিউৰিটিৰ কাৰণে ৰিলাই কৰে গতিকে এই গালফ কান্ট্ৰীবোৰ তেওঁলোকৰ ওচৰত আনেবল তেওঁলোকৰ কেপাসিটি নাই ইন্ডিপেন্ডেন্ট ফৰেন পলিচি বনাবৰ কাৰণে ইউএছৰ ফেজ টু অবজেক্টিভ কি হয় ফেজ অবজেক্ট আলটিমেটলি কন্ট্ৰোল কৰা ষ্ট্ৰেট অফ ফৰ্মুজক আৰু ৰিজনাল এনাৰ্জি ৰুটক আৰু লগতে ইজৰাইলে কি বিচাৰে পাৰ্মানেন্টলি ৰিডিউস কৰিব বিচাৰে ইৰাণৰ ইনফ্লুৱেন্সটো কিহৰ এই ৰিজনটোৰ ওপৰত গতিকে ফেইলিয়াৰ অফ মাল্টিলেটাৰেল সিস্টেম হেতু আমি দেখি পাইছো অথৰগৰাকীয়ে মেনশন কৰিছে ইউনাইটেড নেশনক কৈছে মিনিংলেছ এজ এ পিস কিপাৰ কাৰণ ইউনাইটেড নেশনৰ কথা এতিয়া কোনো নুশুনে World Trade Organization হৈ গল ক্লাইমেট ট্ৰিটি seen as an instrument of an imperial economic order পাকিস্তানৰ mediation attempt fail because he addressed correct incompatible conditionalities for a grand bargain rather than first nailing down a limited ceasefire এতিয়া moral agency raised with the people বুলি কৈছে ultimate counter to a corrupt concept of just war is a global moral voice আৰু ই কিহৰ লগত ৰেষ্ট হৈ থাকে not with statesmen or rulers but with people of the world
Overall, আৰ্টিকেলটোৱে প্ৰেজেণ্ট কৰিছে ক্ৰিটিকেল ভিউ অফ মডাৰ্ণ মিলিটাৰী ইণ্টাৰভেনশ্যন, স্পেচিয়েলি মেজৰ যি পাৱাৰ হয়, আৰু আৰ্গু কৰিছে যে ইণ্টাৰনেশ্যনেল ল এতিয়া অভাৰশ্বেডড কৰা হৈছে বাই ষ্ট্ৰেটেজিক এণ্ড পলিটিকেল ইণ্টাৰেষ্টৰ দ্বাৰা, যি পাৱাৰফুল কাণ্ট্ৰি হয় সেই পাৱাৰফুল কাণ্ট্ৰি। হিষ্টৰিকেল ইভলিউশ্যন যদি এই টপিকটো চাওঁ তেন্তে এনচিয়েণ্ট টু মিডাইভেল ৰুটছত ফিলচফিকেল ফাউণ্ডেশ্যন অফ জাষ্ট ৱাৰ, কোনে কৈছিলে এইটো? চিচেৰ' ৰোমান্স ল অপশ্যন নোশ্যন আছিলে, আৰু পাছত ক্ৰিষ্টিনাইজ বাই চেণ্ট অগাষ্টিন আৰু চেণ্ট থমাছ। আৰ্লি মডাৰ্ণ কডিফিকেশ্যন কেতিয়া আহিলে? 17-18 চেঞ্চুৰীত। হিউগো গ্ৰোটিয়াছে কি কৰে ক'লে? On the law of war and peace, secularize কৰিলে just war, grounding it in natural law আৰু law of nations. 19th century legalization and neutrality দেখিলো আমি, concept of Europe system used special treaties যেনেকৈ 1815 for ছুইজাৰলেণ্ডৰ কাৰণে, 1839 বেলজিয়ামৰ কাৰণে, য'ত নেকি guarantee neutrality creating zone of peace for international agreement. প্ৰি ৱৰ্ল্ড ৱাৰ 1 to ইণ্টাৰ ৱাৰ আমি পেৰিয়ডলৈ কি লিখিলো? হেগ কনভেনশ্যন 3 of 1917 ইয়াত প্ৰচিডিউৰেলাইজ কৰা হৈছিল ষ্টেট অফ হষ্টিলিটিজ ৰিকুৱাৰিং এ ফৰ্মেল ডিক্লেৰেশ্যন। দেন আমি দেখিলো লীগ অফ নেশ্যনছ কভেনেণ্ট 1919ত ইন্ট্ৰডিউচ কৰিলে এণ্টিচিডেণ্ট আৰ্বিট্ৰেশ্যন এন এ 3-month কুলিং অফ পেৰিয়ড। ইউনাইটেড নেশ্যন চাৰ্টাৰ এৰা 1945 অনৱাৰ্ডছ দেখিলো। দেন কোল্ড ৱাৰ এণ্ড পোষ্ট কোল্ড ৱাৰ ইউনিপোলাৰিটি। এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই আমি টপিকটো চাওঁ তেন্তে আমি দেখিম ৰিয়েলিষ্টিক লজিক ভাৰ্চেছ লিবাৰেল আইডিয়েলিজমৰ কথা আছে। আৰ্টিকেলটোত কি অপাৰেট কৰা হৈছে? কোৱা হৈছে যে the article operates within কিহৰ মাজত? টেনশ্যন বিটুইন ৰিয়েলিজমত কি থাকে? পাৱাৰ, নেশ্যনেল ইণ্টাৰেষ্ট এখন কাণ্ট্ৰি, বেলেঞ্চ অফ পাৱাৰ, আৰু লিবাৰেলিজমৰ কনচেপ্টটো হৈছে ইণ্টাৰনেশ্যনেল ল ইনষ্টিটিউশ্যন, মৰেল নৰ্মছ। এতিয়া ইয়াৰ মাজত কি হৈছে? আমি টেনশ্যন এটা দেখিছো ৰিয়েলিজম আৰু লিবাৰেলিজমৰ মাজত। ইমপ্লিচিটলি এটাত কি আৰ্গু কৰিছে? পিয়ৰ ৰিয়েলিজম, যিটো এখন দেশৰ নিজৰ ইণ্টাৰেষ্টৰ কাৰণে কাম কৰে, উইদাউট বেলেঞ্চ লিডছ টু ইম্পেৰিয়েল অভাৰলিডছ। এইটো সদায় ভাল নহয়। While liberal structure United Nations হ'ল World Trade Organization become tools for that overreach. Just war is deontological versus consequentialist ethic. অৰিজিনেল জাষ্ট ৱাৰ থিয়ৰিটোত কি ব্লেণ্ড হৈ আছিল? যিটো জাষ্ট ৱাৰ প্ৰথমে কৈছিলো যিটো থিয়ৰি, সেইটোত কি আছিলে? ব্লেণ্ড হৈ আছিল ডিঅন্টলজি, ইনহেৰেণ্টলি ৰাইট ৰুলছ লাইক ডিছক্ৰিমিনেশ্যন অফ কম্পিটেন্স উইথ কনচিকুৱেঞ্চিয়েলিজম, প্ৰপৰ্চনেলিটি, ৰিজনেল চান্স অফ ছাকচেছ। এই আৰ্টিকেলটোৱে ক্লেইম কৰিছে যে দিছ হেজ বিন হলোড আউট into pure consequentialism for the powerful, where any outcome they desire justifies the means, even genocide. এতিয়া powerful country নিজৰ এনটো কেনেকুৱা ধৰণৰ কাম কৰিছে সেইটো তেওঁলোকে যেনেকে হলেও কি কৰি লয়? জাষ্টিফাই কৰি লয়। তেওঁলোকে যদি জেনোচাইডো কৰে সেইটো জাষ্টিফাই কৰি লয়। Moral voice of the people reintroduce a universal deontological claim. Certain acts are inherently wrong regardless of actors' power. এতিয়া sovereignty and responsibility এই কনচেপ্টটোত কি আছে? বেছটোত philosophy of state sovereignty কি গ্ৰান্ট কৰে? এটা state of right to self defense. Doctrine of state responsibility mention কৰা গৈছে যে article has been inverted. Originally it means a state is responsible কিহৰ? For acts against another state and must make reparations. It was twisted, কেতিয়া twist কৰা গ'ল? 19th century by US to mean a right to intervene in weaker states to protect its citizen. Logic that prefigures modern intervention. এইকেইটা আছে লজিকেল আৰু ফিলচফিকেল বেছ। আৰু মাল্টিডাইমেনশ্যনেল এনালাইচিছত যদি আমি চাওঁ তেন্তে দেখিম যে ছচিয়েলত কি হয়? ৱাৰে সদায় মাছ ডিছপ্লেচমেণ্ট কৰে, হিউমেন ৰাইটছ ভাইলেশ্যন কৰে, ডিপ চিটেড জেনেৰেশ্যনেল ট্ৰমা এটা থাকে, যেনেকৈ আমি গাজাত দেখিছো, ইৰাণত যদি এতিয়া হয়। পলিটিকেল ইৰোশ্যন হৈছে ইউনাইটেড নেশ্যনৰ অথৰিটি চিগনেল এ ৰিটাৰ্ণ টু মাইট ইজ ৰাইট এৰালৈ আমি ঘূৰি যোৱা দেখিছো। পাৱাৰফুল যোনে হ'ব তেওঁৱে যে ৰাইট হয়। লিগেলি কনফ্লিক্ট বিটুইন আৰ্টিকল 2 ক্লজ 4 আৰু আৰ্টিকল 51 ৰিপ্ৰেজেণ্ট কনষ্টিটিউচনেল ক্ৰাইচিছ হৈছে ইউনাইটেড নেশ্যনৰ ইণ্টাৰনেশ্যনেল লৰ কাৰণে। এথিকেল পেৰাডক্স অফ হল'কষ্ট ছাৰ্ভাইভাৰ অৰ ডেমক্ৰেচিছ ইনফ্লিক্টিং ইনহিউমেন ভাইলেন্স। এতিয়া ডেমক্ৰেচি আছে যদিও এতিয়া ইনহিউমেনিটি আমি দেখিছো। ইণ্টাৰনেশ্যনেল শ্বিফ্ট ফ্ৰম আটলাণ্টিক চেণ্টাৰ্ড পাৱাৰটোৱে এছিয়া চেণ্ট্ৰিক ইনভলভমেণ্ট। ইকনমিক যদি চাওঁ, weaponization of the dollar, sanction regime serve as a precursor to kinetic war. এতিয়া
NCERT linkages ইয়াতে দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড UPSC syllabus ৱে ফৰৱাৰ্ডত ক্লিয়াৰিফাই কৰিব লাগিব আৰু টাইটেন কৰিব লাগিব সেল্ফ ডিফেন্স ষ্টেণ্ডাৰ্ডছটো ৰিএফাৰ্ম কৰিব লাগিব কেৰোলাইন টেষ্ট ক্ৰাইটেৰিয়া মিনিমাম ফৰ এন্টিচিপেটৰী সেল্ফ ডিফেন্সৰ কাৰণে কোডিফাই কৰিব লাগিব সেল্ফ ক্লিয়াৰলি বুজাব লাগিব যে সেল্ফ ডিফেন্স কেতিয়াৰ পৰা কৰিব পাৰিবা কেনেকুৱা হয় এনকাৰেজ কৰিব লাগিব ষ্টেটছ টু গিভ ডিটেইল পাব্লিক লিগেল জাষ্টিফিকেশ্যন ৰিভাইটেলাইজ কৰিব লাগিব কালেক্টিভ চিকিউৰিটি আৰু মাল্টিলেটাৰেল ডিপ্ল'মেচি ৰিফৰ্ম কৰিব লাগিব ইউনাইটেড নেশ্যন চিকিউৰিটি কাউন্সিলৰ যি ৱৰ্কিং মেথড তাক প্ৰায়ৰিটাইজ কৰিব লাগিব লিমিটেড চিজ ফায়াৰ এগ্ৰিমেণ্টছ আৰু হিউমেনিটেৰিয়ান কৰিডৰ্ছ যিকোনো ধৰণৰ যদি গ্ৰেণ্ড বাৰ্গেন হয় মিছাইলছৰ ওপৰত নিউক্লিয়াৰ প্ৰগ্ৰেমৰ ওপৰত তাত আগতে হিউমেনিটেৰিয়ান গ্ৰাউণ্ডটো চাব লাগিব ইউজ কৰিব লাগিব কনফিডেন্স বিল্ডিং মেজাৰ্ছ ডেভেলপ কৰিব লাগিব ক্লিয়াৰাৰ নৰ্মছ অন পোষ্ট কনফ্লিক্ট ৰেছপনচিবিলিটিজ এনহেন্স কৰিব লাগিব ট্ৰান্সপাৰেঞ্চি এৰাউণ্ড ইউজ অফ ফ'ৰ্চ ডিচিশ্যন আৰু এপ্লাই হিউমেন ৰাইটছ ষ্টেণ্ডাৰ্ডছ ইউনিফৰ্মিটি প্ৰত্যেক কাণ্ট্ৰিৰ কাৰণে হিউমেন ৰাইটছৰ ষ্টেণ্ডাৰ্ড ছেম হ'ব লাগিব ইনক্লুডিং টুৱাৰ্ডছ এলাইজ এণ্ড এভইড পাৰচেপশ্যন অফ ডাবল ষ্টেণ্ডাৰ্ড ইয়াতে আমাৰ PYQ দিয়া আছে এই টপিকটোৰ লগত ৰিলেটেড এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকল হোৱাই ইণ্ডিয়া মাষ্ট কাৰ্ভ গ'ল বাইজ আউটৱাৰ্ড ৰেমিটেন্স ইয়াত আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া অলপ দিনৰ আগত কি কৈছিল গ'ল্ড নিকিনিবৰ কাৰণে কৈছিল আৰু কিয় এইটো প্ৰয়োজন সেই কথাষাৰকে ইয়াতে 18 গৰাকীয়ে মেনশ্যন কৰিছে আৰু লগতে তেওঁ কৈছে যে ৰিডিউচ যদি গ'ল্ড কিনাটো কমাই দিয়ে তেতিয়াহ'লে আমাৰ ৰুপিৰ ওপৰত প্ৰেছাৰ যেনেকৈ ৰুপিৰ ভেলুটো কমি গৈ আছে সেই প্ৰেছাৰটো কমি যাব আৰু প্ৰটেক্ট কৰিব আমাৰ যি ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ আছে সেই ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভত যিহেতু গ'ল্ড ইম্পৰ্ট কৰিব লাগে আমি এপ্ৰক্সিমেটলি 85% আৰু গ'ল্ডটো আমাৰ কাৰণে কি নহয় এচেঞ্চিয়েল নহয় যেতিয়া আমি অইল বাই কৰোঁ সেইবোৰ এচেঞ্চিয়েল হয় এতিয়া আৰু তেওঁ লগতে কেইটামান কথা উল্লেখ কৰিছে যে ইণ্ডিয়াৰ ইকনমিটো ৰিলেটিভলি এতিয়া ঠিক ঠাকে আছে জিডিপি গ্ৰোথ এভাৰেজ 7.3% ইনফ্লেশ্যন 4%ৰ ওচৰত আছে ফৰেক্স ৰিজাৰ্ভ $691 বিলিয়ন ষ্টিল আছে আনএমপ্লয়মেণ্ট মডাৰেট লেভেলত আছে ডেছপাইট এনেকুৱা ধৰণৰ ষ্ট্ৰং ফাণ্ডামেণ্টেল ইণ্ডিয়াৰ ৰুপি কিন্তু লাহে লাহে আৰু কি হৈ গৈছে US ডলাৰ্ছৰ এগেইনষ্টত ডিভেলুৱেট হৈ গৈছে কমি গৈ আছে ডেপ্ৰিচিয়েশ্যনটো তেওঁ কৈছে যে লাৰ্জলি কিহৰ কাৰণে ইকনমিক ফাণ্ডামেণ্টেল এতিয়া ইকনমিক ফাণ্ডামেণ্টেলটো যদিও ঠিক আছে কিন্তু ডেপ্ৰিচিয়েশ্যনটো লাৰ্জাৰ দেন হোৱাট ইকনমিক ফাণ্ডামেণ্টেল জাষ্টিফাই কৰে ওৱান মেজৰ ৰিজনটো তেওঁ কৈছে যে হেভি কেপিটেল আউটফ্ল' হৈ গৈছে আৰু প্ৰেছাৰ হৈছে বেলেঞ্চ অফ পে'মেণ্টৰ ওপৰত যিহেতু গ'ল্ড ইম্পৰ্ট ইয়াতে তেওঁ ডেটা মেনশ্যন কৰিছে যে আমি 750 to 800 টনছ এনুৱেলি ইম্পৰ্ট আমি কৰোঁ তেওঁ গতিকে ছাপোৰ্ট কৰিছে গ'ল্ডৰ ওপৰত ইম্পৰ্ট ডিউটিটো বহুৱাটো এক্সপাণ্ড কৰাটো গ'ল্ড মনিটাইজেশ্যন যি পলিচিছ আছিলে সেই পলিচিছটো আৰু লগতে ক্ৰিয়েট কৰিবৰ কাৰণে ব্ৰডাৰ নেশ্যনেল গ'ল্ড পলিচি ইয়াতে কভাৰ কৰিব লাগিব ইম্পৰ্টছ জুৱেলাৰী এক্সপৰ্টছ ৰিফাইনিং এণ্ড ইনভেষ্টমেণ্ট এতিয়া ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ কি হয় এক্সটাৰ্নেল এছেট যোনে কোনে ৰাখে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই ৰাখে এনেকুৱা গ'ল্ড ফৰ্মত ৰাখে SDR ফৰ্মত ৰাখে IMF ৰিজাৰ্ভ পজিশ্যনত ৰুপি ডেপ্ৰিচিয়েশ্যন যেতিয়া ৰুপি ভেলুটো কমি যায় বেলেঞ্চ অফ পে'মেণ্ট য'ত ৰেকৰ্ড কৰা হয় ইকনমিক ট্ৰানজেকশ্যন বিটুইন ইণ্ডিয়া এণ্ড ৱৰ্ল্ড এতিয়া ক'ৰ কনচাৰ্ণটো মই যিহেতু কৈছোঁ তথাপিতো কৈছোঁ যে ইণ্ডিয়াৰ যিটো ৰুপি ডেপ্ৰিচিয়েশ্যনটো বহুত বেছি হৈছে যদিও আমাৰ মাইক্ৰ' ইকনমিক ফাণ্ডামেণ্টেলছ ঠিক আছে তথাপিতো আমাৰ ৰুপি ডেপ্ৰিচিয়েশ্যনটো বেছি হয় চেণ্ট্ৰেল আৰ্গুমেণ্টটো কি কৈছে কাৰেণ্ট ভেলু ইজ বৰ্তমান যিটো কাৰেণ্ট ভেলু নট শ্বেপ বাই ফাণ্ডামেণ্টেল এলোন মাৰ্কেট চাইকলজি কেপিটেল ফ্ল'জ ইম্পৰ্ট কম্পজিশ্যন স্পেকুলেটিভ পজিশ্যন গ্ল'বেল মানিটাৰী স্পেক্টাৰ আৰ অলছ' মেটাৰ্ছ এইবিলাক ৰিজনো আছে যে মাৰ্কেটত চাইকলজিটো কেনেকুৱা চলি আছে যদি তেওঁলোকে ভাবে ইনভেষ্টৰসকলে যে পইচাৰ ভেলুটো আৰু কমি গৈ থাকিব তেওঁলোকে তেতিয়া কি কৰিব চেল কৰিব যেতিয়া মাৰ্কেটছ বিগিন টু বিলিভ ডেট ৰুপি উইল উইকেন এক্সপেক্টেশ্যন ইটছেল্ফ কেন ক্ৰিয়েট ফাৰ্ডাৰ প্ৰেছাৰ ছেকেণ্ড মেজৰ পইণ্টটো হৈছে ইণ্ডিয়াৰ ইম্পৰ্ট ষ্ট্ৰাকচাৰ ভালনাৰেবল হয় পেট্ৰলিয়াম আৰু গ'ল্ড টুগেডাৰ আটাইতকৈ বেছি আমি কি কৰোঁ ইম্পৰ্ট কৰোঁ অইলটো এচেঞ্চিয়েল হয় গ'ল্ডটো এচেঞ্চিয়েল নহয় থাৰ্ড আৰ্গুমেণ্টটো আউটৱাৰ্ড ৰেমিটেন্সেছ লিবাৰেলাইজ আউটৱাৰ্ড ফ্ল' ফৰ ফৰেন প্ৰপাৰ্টিৰ কাৰণে ইনভেষ্টমেণ্ট গিফ্টছ ট্ৰেভেল
এইবিলাকৰ কাৰণেও আমাৰ কি হয় এক্সটাৰ্নেল প্ৰেছাৰ হ'ব ধৰিছে গতিকে ফাইনেল আৰ্গুমেন্টটো হৈছে ষ্ট্ৰাকচাৰেল ডলাৰ ডমিনেন্স কণ্টিনিউ টু শ্বেপ গ্লোবেল কাৰেন্সি বিহেভিয়াৰ গতিকে ইমাৰ্জিং ইকনমিজ লাইক ব্ৰিক্স প্লাছ মে নিড অল্টাৰনেটিভ সেটেলমেন্ট এতিয়া ব্ৰিক্স প্লাছত যদি কিবা ধৰণৰ অল্টাৰনেটিভ সেটেলমেন্ট আনিব পাৰে সেইটো ইম্পৰ্টেন্ট বৰ্তমান হয় হিষ্টৰিকেল ইভালুৱেশ্যন ইণ্ডিয়াৰ এক্সটাৰ্নেল সেক্টৰ ভালনাৰেবিলিটি ডিপ হিষ্টৰিকেল ৰুট আছে কলনিয়েল পিৰিয়ডত ইণ্ডিয়াৰ ট্ৰেড আৰু মানিটাৰী চিষ্টেম লিংক হৈ আছিল ইম্পেৰিয়েল নিডছৰ কাৰণে ব্ৰিটিছসকলৰ নিজৰ প্ৰয়োজনত যিটো ইণ্টাৰেষ্টেড আছিল তেওঁলোকে সেইটোহে কৰিছিল ইণ্ডিপেণ্ডেন্সৰ পিছত ইণ্ডিয়া এডপ্ট কৰিলে ইম্পৰ্ট ছাবষ্টিটিউশ্যন টু কনজাৰ্ভ স্কেয়াৰ্ছ ফৰেন এক্সচেঞ্জ 1991ত বেলেঞ্চ অফ পেমেণ্ট ক্ৰাইচিছ দেখিলো এইটো টাৰ্ণিং পইণ্ট আছিল ফৰেন এক্সচেঞ্জ ফৰেন ৰিজাৰ্ভ ফেল টু ক্ৰিটিকেলি ল লেভেল বহুত কম হৈ গৈছিল ফৰ্চিং ইকনমিক ৰিফৰ্ম গতিকে কৰিব ধৰিলে IMFৰ ছাপোৰ্ট কৰিলে এডজাষ্টমেণ্টত ৰুপি ডিভেলুৱেশ্যন কৰা হ'ল 2000ত কেপিটেল ইনফ্ল'জ লাহে লাহে বাঢ়িব ধৰিলে কিয়নো আমাৰ ছাৰ্ভিচ এক্সপৰ্টছ হ'ল ফৰেন ইনভেষ্টমেণ্ট আহিলে আফটাৰ 2008 ফাইনেন্সিয়েল ক্ৰাইচিছ আৰু 2013ত টেপাৰ টেণ্টামৰ পিছত ইণ্ডিয়াই শিকিলে ইণ্ডিয়া লাৰ্ণ গ্ল'বেল লিকুইডিটি চেঞ্জ কেন ৰেপিডলি এফেক্ট ৰুপি আৰু 2020 পাছৰ পৰা জিঅ' পলিটিকেল শ্বকছ দেখিলো অইল ভলেটিলিটি দেখিলো ছাপ্লাই চেইন ডিষ্ট্ৰাপশ্যন ডলাৰ ৱেপনাইজেশ্যন ইয়াৰ ফলত লাহেকে আকৌ ইণ্ডিয়ান ৰুপি কি হৈছে ডিভেলু হ'ব ধৰিছে লজিকেল আৰু ফিলচফিকেল বেছটো লজিক অফ শ্বক এবজৰ্ভাৰ আৰ্গুমেণ্ট ইয়াতে কি কৈছে আৰ্টিকেলটোত কি আৰ্গু কৰা দেখা গৈছে ৰুপিক প্ৰথমে পাৰ্মিট কৰা দেখা যায় ডেপ্ৰিচিয়েট হ'বৰ কাৰণে কিহৰ কাৰণে এক্সপৰ্টটো বুষ্ট কৰিবৰ কাৰণে কাৰণ ৰুপি যেতিয়া কি হয় ডেপ্ৰিচিয়েট হয় তেতিয়া এক্সপৰ্ট বুষ্ট হয় বুলি এটা কি আছিল আমাৰ লজিক আছে দিছ ইজ বেছড অন ষ্টেণ্ডাৰ্ড ইকনমিক লজিক আৰু উইকাৰ কাৰেঞ্চি যেতিয়া হৈ যায় এক্সপৰ্টটো চিপ হৈ যায় আৰু ইম্পৰ্ট কষ্টলিয়াৰ হৈ যায় ইম্প্ৰুভ তেতিয়া আমাৰ কি হয় ট্ৰেড বেলেঞ্চটো হয় এক্সপেণ্ডিচাৰ চুইচিং ইফেক্ট কিন্তু ইট এজিউম কৰে যে এক্সপৰ্ট ডিমাণ্ডটো সদায় কি হয় প্ৰাইচ ইলাষ্টিক হয় আৰ্টিকল কণ্টেইনছ ডেট কিন্তু এটা পইণ্টৰ পাছৰ পৰা এনেকুৱা কৰি থাকিলে ৰুপিটো যদি কাৰেঞ্চিটো উইক হৈ গৈ থাকে এক্সপৰ্ট বিকাম ইনচেনচিটিভ কোনো ইয়াত ৰিয়েক্ট নকৰে এক্সচেঞ্জ ৰেটৰ লগত ৰিলেট কৰি আৰু ইম্পৰ্টছ কিন্তু বাঢ়ি গৈ থাকে কিয়নো এচেঞ্চিয়েল ইম্পৰ্টছটো দৰকাৰ হয় অইল হৈ গ'ল গ'ল্ড হৈ গ'ল ইণ্ডিয়াত তাৰপিছতো বাঢ়ি গৈ থাকে চেল্ফ ফুলফিলিং প্ৰফেচি আৰু ৰিফ্লেক্সিভিটিত কি হৈছে ইনস্পায়াৰ কৰা এইটো ইনস্পায়াৰ হয় বাই জৰ্জ চৰছৰ থিয়ৰী অফ ৰিফ্লেক্সিভিটি মাৰ্কেট এক্সপেক্টেশ্যন এবাউট ৰুপিজ উইকনেছ শ্বেপ কিহৰ দ্বাৰা কৰে একচুৱেল আউটকামৰ দ্বাৰা কৰে যদি ইনভেষ্টৰসকলে কালেক্টিভলি বিলিভ কৰে যে ৰুপি লাহে লাহে কমিব তেওঁলোকে ৰুপি এছেটটো চেল কৰি দিয়ে আৰু লাহে তেনেকুৱা কৰাৰ ফলত আৰু কমি যায় এতিয়া কি ক্ৰিয়েট কৰে ফিডবেক লুপ এটা আৰু লিংক হৈ যায় এক্সচেঞ্জ ৰেট ফ্ৰম ফাণ্ডামেণ্টেলৰ পৰা লগতে ইয়াতে ট্ৰিলেমা ইম্পচিবিলিটি ট্ৰিনিটিত ইয়াতে মাণ্ডেল ফ্লেমিং ট্ৰিলেমা এটা আছে য'ত নেকি পজিচ কৰা যায় যে এখন কাণ্ট্ৰিয়ে চাইমলটেনিয়াছলি মেইনটেইন কৰিব নোৱাৰে ফ্ৰী কেপিটেল ফ্ল'ও হৈ থাকিব ইনভেষ্টমেণ্টো আহিব ফিক্স এক্সচেঞ্জ ৰেট এটাও ৰাখিব পাৰিব আৰু ইণ্ডিপেণ্ডেণ্ট মানিটাৰী পলিচিও থাকিব বুলি এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ডাইমেনশ্যনত গ'ল্ড ইজ ডিপলে মানে এম্বেড হৈ আছে ছ'চিয়েল কাষ্টমৰ লগত আমাৰ ৰিচুৱেলছৰ লগত এনি এটেম্প to curb gold demand must be sensitive to cultural practices আৰু gender dynamics. Political dimension public appeals by PM turn macro policy into a mass political issue. Legal dimension changes to custom duty. ঠিক তেনেকুৱা ধৰণে capital control must follow due process and be consistent with World Trade Organization's commitment. International dimension India's external policies, gold import, oil purchase, currency management affect কৰে global commodity prices আৰু regional financial stability. Economic dimension rupee depreciation affect কৰিব আমাৰ inflationত corporate balance sheetত আৰু লগতে India's attractiveness as a investment destinationত হয়তো ইনভেষ্টমেণ্টটো কমিব পাৰে লিংকেজেছ দিয়া আছে NCERT UPSC syllabus way forwardত ৰিবেলেন্স কৰিব লাগিব এক্সচেঞ্জ ৰেট পলিচি মেইনটেইন কৰিব লাগিব ফ্লেক্সিবল কিন্তু ইনডিফাৰেণ্ট ষ্টেণ্ড এটা RBI can lean against excessive expectation driven depreciation strategic external sector management কৰিব লাগিব smart management of capital flow strengthen কৰিব লাগিব domestic financial depending expand regulated gold linked financial product যেনেকৈ sovereign gold bond gold ETF like instrument আৰু ensure কৰিব লাগিব last mile access especially for rural savers কাৰণে
ব্ৰিক্স আৰু গ্লোবেল মানিটাৰী ৰিফৰ্ম হ'ব লাগিব, এপ্ৰ'চ কৰিব লাগিব ব্ৰিক্স প্লাছ কাৰেঞ্চি আনিবৰ কাৰণে, আৰু কমিউনিকেশ্যন এণ্ড পাব্লিক ট্ৰাষ্ট। ইয়াতে PYQ দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড। এইবাৰ হৈছে আমাৰ নেক্সট আৰ্টিকলটোলৈ, কোৱাড হুৱে আৰ্ট থৌ। এতিয়া ইয়াতে অথৰগৰাকীয়ে উল্লেখ কৰিছে যে কোৱাডৰ যিটো আমাৰ কি আছিল এইম আছিল, বা কোৱাডৰ যিটো গ্ৰুপিং আছিল, সেই গ্ৰুপিংটো লাহে লাহে কি হ'ব ধৰিছে, ক্ৰেডিবিলিটিটো কমিব ধৰিছে বুলি অথৰগৰাকীয়ে উল্লেখ কৰিছে, যে কিয়নো US-ৰ ইণ্টাৰেষ্ট এতিয়া লাহেকে কমি গৈছে আণ্ডাৰ দ্য ইভলভিং যি তেওঁলোকৰ বৰ্তমানৰ ষ্ট্ৰেটেজিক প্ৰায়ৰিটিজ আছে ট্ৰাম্প এডমিনিষ্ট্ৰেশ্যনৰ আণ্ডাৰত, তেওঁলোকে কোৱাডক ইণ্টাৰেষ্ট নিদিয়া হৈছে। কোৱাডত কোন কোন আছে এতিয়া, এই গ্ৰুপিংটোত ইণ্ডিয়া, US, জাপান আৰু অষ্ট্ৰেলিয়া। ইয়াৰ বনোৱা কিয় হৈছিল, প্ৰমোট কৰিবৰ কাৰণে পিচ, ষ্টেবিলিটি, মেৰিটাইম চিকিউৰিটি, ইণ্ডো পেচিফিক ৰিজনত, স্পেচিয়েলি চাইনাৰ যি ৰাইজ হৈ আছিল, সেই ৰাইজটোক কনষ্ট্ৰেইন, বাধা দিবৰ কাৰণে এই গ্ৰুপিংটো বনোৱা হৈছিল। অথৰগৰাকীয়ে আৰ্গু কৰিছে যে কোৱাডে has produced many promises, বহুতো প্ৰমিছ কৰা দেখা গৈছে, কিন্তু কনক্ৰিট ৰিজাল্ট কোৱাডৰ নাই। লিমিটেড প্ৰগ্ৰেছ আছে ভেকচিনত, ইনফ্ৰাষ্ট্ৰাকচাৰত, ক্লিন হাইড্ৰজেন, মোষ্টলি ইয়াতে ডিছকাছ কৰা গৈছিল প্ৰেক্টিকেল অকল কোঅপাৰেশ্যন, মেৰিটাইম চিকিউৰিটিৰ বিষয়ে। আৰ্টিকলটোৱে কৈছে যে US মে বি এতিয়া ডিপ্ৰায়ৰিটাইজিং কৰা দেখা গৈছে, কোৱাডক বেয়াৰলি মেনশ্যন কৰিছে, কিয়নো US-এ তেওঁলোকৰ যি ষ্ট্ৰেটেজিক ডকুমেণ্ট হয় তাত কোৱাডৰ বিষয়ে। ট্ৰাম্প এডমিনিষ্ট্ৰেশ্যনে তেওঁলোকে কি কৰিছে, মোৰ ফকাছ এতিয়া ডাইৰেক্ট নেশ্যনেল ইণ্টাৰেষ্ট আৰু চিলেক্ট ৰিজনেল পাৰ্টনাৰশ্বিপত দেখা পোৱা গৈছে। এতিয়া কি টাৰ্মছ আৰু এক্সপ্লেনেশ্যনত যিহেতু মই কৈছো যে কোৱাড এই 4খন কাণ্ট্ৰিৰ এটা গ্ৰুপিং হয়, ইণ্ডো পেচিফিক জিঅ' পলিটিকেল কনচেপ্ট হয়, এনকম্পাছ য'ত কৰা হয় ইণ্ডিয়ান আৰু পেচিফিক অ'চেনৰ এৰিয়াটোত। ষ্ট্ৰেটেজিক অটনমি মানে এখন কাণ্ট্ৰি ফৰেন পলিচিটো যেতিয়া নিজে বেলেগৰ ইণ্টাৰফাৰেঞ্চ নোহোৱাকে ল'ব পাৰে। কোৰ আৰ্গুমেণ্টটোৱে হৈছে ইয়াতে যে কোৱাড যদিও ইয়াৰ চিম্বলিক ৰেজিলিয়েন্স, ডেছপাইট ইটছ চিম্বলিক ৰেজিলিয়েন্স, এক্সপেৰিয়েন্সিং ষ্ট্ৰেটেজিক ড্ৰিফ্ট ডিক্লাইন কৰিছে ছাবষ্টেন্সিভ মোমেণ্টাম। US-ৰ ষ্ট্ৰেটেজিক ৰিঅৰিয়েণ্টেশ্যন আমি দেখিছো, তেওঁলোকে বৰ্তমান ফ'কাছ ইণ্ডো পেচিফিকতকৈ বেছি ৱেষ্টাৰ্ণ পেচিফিকত কৰিছে। তেওঁলোকৰ যি নেশ্যনেল চিকিউৰিটি ষ্ট্ৰেটেজি 2025, নেশ্যনেল ডিফেন্স ষ্ট্ৰেটেজি 2026, তাত কোৱাডৰ মেনশ্যন কমকে আছে, বা মেনশ্যন নিয়াৰ এবচেঞ্চ। ডাইভাৰজেন্স ভিজন, US ভিউ কোৱাড প্ৰাইমেৰলি US-এ কেনেকে চাইছিলে কোৱাডক, টুল ফৰ কণ্টেইনিং চাইনা উইদিন লিমিটেড জিঅ'গ্ৰাফিকেল স্কোপ। যেতিয়া ইণ্ডিয়াই কিন্তু কেনেকুৱা ধৰণে চাইছিল, ভেহিকল হিচাপে ইনক্লুচিভ ৰিজনেল ৰিবেলেঞ্চ কৰিবৰ কাৰণে, স্পানিং টু অ'চেন, ইণ্ডিয়ান আৰু পেচিফিক অ'চেন এলাইন কৰিছিলে আমাৰ সাগৰ ডক্ট্ৰিনৰ লগত। লেক অফ ছাবষ্টেন্সিভ আউটকাম, এতিয়া ডেছপাইট নিউমাৰাছ ইনিচিয়েটিভ কোৱাডৰ তেনেকুৱা ধৰণৰ একো আউটকামছ নাই। কোৱাড সামিট হৈছিল হেল্থ চিকিউৰিটি, কোৱালিটি ইনফ্ৰাষ্ট্ৰাকচাৰ, ক্লিন হাইড্ৰজেন, ক্ৰিটিকেল টেকনলজি, টেনজিবল জইণ্ট ৰিজাল্ট এতিয়াও ইয়াৰ আমি দেখা পোৱা নাই। ইমাৰ্জিং অল্টাৰনেটিভ, এতিয়া কি হৈছে, US এক্টিভলি কাল্টিভেটিং অল্টাৰনেটিভ পাৰ্টনাৰ্ছ, বেটাৰ এলাইন হৈছে তেওঁলোকে স্কোৱাড ফিলিপিনছৰ লগত হৈছে, আকৌ লাহেকে ছাকচেছ প্ৰপ'জ স্কোৱাড US, জাপান, অষ্ট্ৰেলিয়া, ফিলিপিনছ গেইনিং ট্ৰেকশ্যন ভায়া এনহেন্স ডিফেন্স কোঅপাৰেশ্যন এগ্ৰিমেণ্ট। এতিয়া ইণ্ডিয়াৰ কোৱাণ্ডাৰী কি হয়, ইণ্ডিয়া ফেচ কৰিছে এটা ডিলেমা যে কোৱাড এডহেৰিং মানি লোৱা দেখা গৈছে, কোৱাড ৰিস্ক ৰেপুটেশ্যনেল কষ্ট আৰু পটেঞ্চিয়েল এণ্টেংগলমেণ্ট ইন US লেড কণ্টেইনমেণ্ট উইদাউট প্ৰপৰ্চনেল চিকিউৰিটি বেনিফিটছ। এতিয়া কোৱাডৰ ওপৰত ইণ্ডিয়াই কিমান ইনভেষ্ট কৰিব, সেইটো কি হৈছে ইণ্ডিয়াৰ কাৰণে এতিয়া আকৌ ৰিভিউ কৰিব লগা অৱস্থাত আহিছে। ইণ্ডিয়া শুড ক্ৰিটিকেলি কি কৰিব লাগে, ইভালুৱেট কৰিব লাগে, ষ্টিল জেনুইনলি চাৰ্ভ কৰিব ইণ্ডিয়াৰ ইণ্টাৰেষ্ট ৰেডাৰ দেন কণ্টিনিউ আউট অফ এক্সপেক্টেশ্যন। এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি টপিকটোৰ চাওঁ, প্ৰি ইণ্ডিপেণ্ডেঞ্চত ইণ্ডিয়া নন এলাইন মুভমেণ্টত আমি লিডাৰশ্বিপ ভূমিকা পালন কৰিছিলোঁ। কোৱাড 1.0 2004 to 6ত অৰিজিনেট হৈছিল ইনফৰ্মেণ্ট কোলিশ্যন হিচাপে, কিহৰ কাৰণে, বিশেষকে ডিজাষ্টাৰ ৰিলিফ কোঅৰ্ডিনেশ্যন ফলোইং 2004 যি ইণ্ডিয়ান অ'চেন চুনামি আহিছিল, তাত এই কাণ্ট্ৰি কেইখন জড়িত আছিল। এতিয়া লাহেকৈ it faded by 2006 partly due to Chinese objection. Quad 2.0 আমি আকৌ ৰিভাইভ কৰা দেখিলো, Quad 2.0
ট্ৰাম্প এডমিনিষ্ট্ৰেশ্যনে ইনিচিয়েলি ইণ্ডো পেচিফিক ষ্ট্ৰেটেজি আছিল 2017ত ড্ৰিভেন বাই গ্ৰয়িং কনচাৰ্ণ চাইনাছ এছাৰ্টিভনেছ। এতিয়া সামিট এৰা আমি দেখিলো 21ৰ পৰা 24লৈকে এই মিটিং বিলাকত লঞ্চ হ'ল এম্বিচিয়াছ ইনিচিয়েটিভ স্পানিং কি হয় ভেকচিন ডিপ্ল'মেচি ক্ৰিটিকেল এণ্ড ইমাৰ্জিং টেকনলজি পাৰ্টনাৰশ্বিপ ক্লাইমেট একশ্যন কাৰেণ্ট ষ্টেগনেশ্যনটো যদি চাওঁ মাৰ্ক বাই এবচেন্স অফ এ লিডাৰ্ছ সামিট ইণ্ডিয়া ৱাজ slated to host 2025 লজিকেল আৰু ফিলচফিকেল বেছ এতিয়া ইউএছৰ পাৰ্চপেক্টিভতো আণ্ডাৰলাইন লজিক আছে ইণ্ডিয়াৰ পাৰ্চপেক্টিভতো আছে ইউএছৰ পাৰ্চপেক্টিভত ৰুটেড হৈ আছে ৰিয়েলিষ্টিক ইণ্টাৰনেশ্যনেল ৰিলেশ্যন থিয়ৰী নিজৰ ইণ্টাৰেষ্টৰ কাৰণে কাম কৰি আছে ইউএছএ কি বিচাৰে মেইনটেইন কৰিব বিচাৰে প্ৰাইমেচি বাই প্ৰিভেণ্টিং এনি ছিংগল পাৱাৰ চাইনাক তেওঁলোকে প্ৰিভেণ্ট কৰিব বিচাৰে নিজে ডমিনেণ্ট পজিশ্যনত থাকিব বিচাৰে ডমিনেটিং ইউৰেছিয়াছ মেৰিটাইম ফ্ৰিঞ্জেছ Quad viewed কৰিছিলে as a cost-effective mechanism for share the burden of deterrence with like-minded democracies. ঠিক তেনেকুৱা ধৰণে ইণ্ডিয়ান পাৰ্চপেক্টিভত ড্ৰ ফ্ৰম লিবাৰেল ইণ্টাৰনেশ্যনেলিজম আৰু ষ্ট্ৰেটেজিক অটনমি ইণ্ডিয়াই বিচাৰিছিলে ষ্টেবল ৰুল বেছ মেৰিটাইম অৰ্ডাৰ আৰু কণ্ডিউচিভ টু ইটছ ইকনমিক গ্ৰোথ এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ডাইমেনশ্যনত পাব্লিক আণ্ডাৰষ্টেণ্ডিং অফ দ্য কোৱাড ইন ইণ্ডিয়া অফেন লিমিটেড টু এণ্টি চাইনা গ্ৰুপিং ইণ্ডিয়াত কি ভাবে কোৱাড মানে এণ্টি চাইনা গ্ৰুপিং বুলি ভাবে এতিয়া ষ্টুডেণ্টছ আৰু চিটিজেনছৰ কাৰণে বেটাৰ আণ্ডাৰষ্টেণ্ডিং ইজ ডেট ইট লিংকছ এতিয়া কিহৰ লগত জড়িত হৈ আছে মেৰিটাইম চিকিউৰিটিৰ লগত টেকনলজিৰ লগত ছাপ্লাই চেইনৰ লগত ডিজাষ্টাৰ ৰিলিফৰ লগত এই বস্তুবোৰৰ লগত যে কোৱাড জড়িত হৈ আছে সেইটো আমি জানিব লাগিব পলিটিকেল ডাইমেনশ্যনত কোৱাডে টেষ্ট কৰে ইণ্ডিয়াছ এবিলিটি টু প্ৰেক্টিছ ষ্ট্ৰেটেজিক অটনমি ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত কোৱাডে এক্সিষ্ট কৰে উইদিন এ ক্ৰাউডেড ইণ্ডো পেচিফিক আৰ্কিটেকচাৰ ইকনমিক ডাইমেনশ্যনত কোৱাডে ছাপৰ্ট কৰিব পাৰে ছাপ্লাই চেইন ৰেজিলিয়েন্স ট্ৰাষ্টেড টেকনলজি ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ৰিটিকেল মিনাৰেলছ এই বস্তুবিলাকো ইম্প্ৰুভ কৰিব পাৰে বনাব পাৰে ইকনমি ভাল হ'ব পাৰে লিংকেজেছ যি আছে NCERT UPSC চিলেবাছ আৰু ৱে ফৰৱাৰ্ডত যদি আমি চাওঁ তেন্তে দেখিম যে কোৱাড লাইট এণ্ড প্ৰেগমেটিক এজেণ্ডা লাহে লাহে আমি কি কৰিব লাগে চুজ কৰিব লাগে 1 or 2 এৰিয়াছ লাইক এ পান ইণ্ডিয়া অ'চেন ডিজাষ্টাৰ ৰেছপন্স কেপাচিটি ৰিডিফাইন কৰিব লাগে ইণ্ডিয়াছ ৰোলটো এক্সপেক্টেশ্যনটো ইনষ্টিটিউচনেলাইজ আৰু লাইটলি অভাৰকাম কৰিব লাগে ইনাৰ্চিয়া বিটুইন মিটিংছ কোৱাড নিডছ এ পাৰ্মানেণ্ট কোৱাড ছেক্ৰেটেৰিয়েট in city like Delhi. Indian Ocean centric multilateralism, India must proactively build korbo lage or lead korbo lage Indian Ocean focus construct like Indian Ocean Rim Association, India US strategic question in Delhi. এতিয়া PYQ দিয়া আছে ইয়াতে এতিয়া আহিছো আমি শেষৰ আৰ্টিকেলটো লৈ শেষৰ আৰ্টিকেলটো হৈছে গ্লোবেল সাইজ ভায়া বেংক কনসলিডেশন ইয়াতে 18 গৰাকীয়ে কি কথা উল্লেখ কৰিছে তেওঁ কৈছে যে ইণ্ডিয়াৰ যি বৰ্তমানৰ বেংক মাৰ্জাৰ চলি আছে সেইটোৱে গ্লোবেল সাইজ বনাব গৈ আছে সেইটোৱে কেনেকুৱা ধৰণে হেম্পাৰ কৰিব পাৰে সৰু সৰু বেংক বিলাকত বা যি ৰুৰেল এৰিয়া হয় তাত কেনেকুৱা ধৰণে হেম্পাৰ কৰিব পাৰে সেই কথাষাৰক ইয়াতে মেনশ্যন কৰা দেখা গৈছে এতিয়া মেইন আৰ্গুমেন্টটো হৈছে যে যি ইণ্ডিয়াৰ বেংকিং ৰিফৰ্ম হয় ই অকল কিহৰ লগত সাইজটো বহালেই নহব বা NPA কমালেই নহব ইয়াতকৈ বেছি কৰিব লাগিব কোৱালিটেটিভ ষ্ট্ৰেংথেন কৰিব লাগিব গভৰ্নেন্স ভাল হ'ব লাগিব বেংকত ষ্ট্ৰং হ'ব লাগিব লাইবিলিটি প্ৰফাইলটো ডিপাৰ হ'ব লাগিব ৰুৰেল ক্ৰেডিট ইম্প্ৰুভ কৰিব লাগিব ৰিস্ক মেনেজমেন্ট টেকনলজি লেড বা ট্ৰাষ্ট প্ৰিজাৰ্ভিং বেংকিং হ'ব লাগিব এতিয়া মেইন কথাষাৰ সেইটোৱে যে অকল সাইজটো বহালে বা NPA কমালে নহব গভৰ্নেন্স ভাল হ'ব লাগিব লাইবিলিটি প্ৰফাইল ভাল হ'ব লাগিব ডিসকাশন ইমপ্লিসিটলি আৰ্গু কৰিছে 18 কেইগৰাকী আৰ্টিকেলটোত Scale is useful, কিন্তু scale without capability is insufficient. Larger bank must become institutionally smarter, not merely numerically bigger. ইয়াতে আৰু ওয়াৰ্ন কৰিছে যে বেংক এটাৰ হেলথ আমি জাজ কৰিব নোৱাৰো যে NPA কম হৈছে বুলি কেতিয়াবা আমি কি দেখিছো NPA ৰাইট অফ কৰা দেখিছো যে মাফ কৰি দিয়া দেখিছো যে এইটো লছ হল বুলি বেংকে মনা দেখিছো সাবস্টেন্সিভ পিলাৰ অফ দা আৰ্গুমেন্টত কনসলিডেশনৰ এটা লিমিট থাকে মাৰ্জাৰে ইম্প্ৰুভ কৰিব পাৰে সাইজটো পাৰহেপছ সাম অপাৰেটিং এফিচিয়েন্সিজ বাট অটোমেটিক্যালি এই ALMৰ যিটো মিসমেচ সেইটো সলভ কৰিব নোৱাৰে লাইবিলিটি উইকনেছটো কৰিব নোৱাৰে ৰিস্ক কালচাৰ প্ৰবলেমটো কৰিব নোৱাৰে লিডাৰশিপ আৰু গভৰ্নেন্স মেটাৰ এজ মাচ এজ স্কেল গতিকে ৰিলেটিভলি যি স্মলাৰ বেংকছ আছে ভাল কৰি আছে অন ফাইনেন্সিয়েল ইণ্ডিকেটৰ্ছ এটা কি সাজেষ্ট কৰে যে ষ্ট্ৰেটেজিক যদি ক্লিয়াৰিটি থাকে মেনেজমেন্ট কোৱালিটি যদি ভাল হয় ডিসিপ্লিন ক্ৰেডিট কালচাৰ থাকে এইটোৱে
বেংক বিলাকৰ আৰু গভৰ্নেন্সটো ভাল হৈ আহে আৰু বেংকৰ পাৰফৰ্মেন্স আৰু ভাল হয় যেনেকৈ এটা এক্সাম্পল হিচাপে বেংক অফ মহাৰাষ্ট্ৰ উল্লেখ কৰিছে এতিয়া ৰিজনেল ৰুৰেল বেংকৰ যদি কনচলিডেশ্যন কৰা যায় তেতিয়া কি হ'ব পাৰে ইয়াতে অৰ্থগৰাকী কৈছে যে যদি লাৰ্জ স্কেল মাৰ্জাৰটোৱে ডাইলুট কৰিব পাৰে লোকেল ৰেছপন্সিভনেছ লোকেল ৰুৰেল এৰিয়া বিলাকত বেকৱাৰ্ড ৰিজনত দেন institutional efficiency may come at the cost of rural credit justice ৰাইট অফ ড্ৰিভেন ক্লিন আপ ইজ নট ইনাফ এতিয়া বেংকৰ লোন মাফ কৰি দিয়াটো এইটো এনাফ নহয় বুলি কৈছে ৰিস্ক মেনেজমেণ্ট মাষ্ট শিফ্ট কি হলে হ'ব পাৰে লাগিব ষ্টেটিক এপ্ৰাইজেল টু ডাইনেমিক সাৰ্ভাইভেলত লেণ্ডিং ইজ যিটো ৰিস্ক থাকে নট এ ওৱান টাইম ডিচিশ্যন এট চেংচন ষ্টেজত ইট মাষ্ট বি ট্ৰেক কৰিব লাগিব থ্ৰু আউট দ্য লোন চাইকেল লোনটো ৰিপে কৰিছে নে নাই ডেটা ৰাখিব লাগিব মনিটৰ কৰিব লাগিব চেক্টৰ ইণ্টেলিজেঞ্চ ৰাখিব লাগিব NBFCৰ যিটো ফান্ডিং ষ্ট্ৰাকচাৰ হয় সেইটো ফ্ৰেজাইল বুলি উল্লেখ কৰিছে হেভি ডিপেণ্ডছ অন বৰোয়িং যদি কৰা হয় ইনষ্টেড অফ ষ্টেবল ডিপজিটছ ক্ৰিয়েট ষ্ট্ৰাকচাৰেল ভালনাৰেবিলিটি লগতে টেকনলজি এতিয়া ডাবল এজ শ্বৰ্ডৰ নিচিনা বহুত অপৰচুনিটিও হয় ৰিস্কো হয় গতিকে সেই ৰিস্কটোক আমি ট্ৰাষ্টলৈ ড্ৰাইভ কৰিব লাগিব হিষ্টৰিকেল ইভলিউশ্যনত প্ৰি 1969ত বেংকিং ৱাজ লাৰ্জলি প্ৰাইভেট আছিল কনচেন্ট্ৰেট আছিল আৰ্বান এৰিয়াছ 69-80ত নেশ্যনেলাইজেশ্যন দেখিলো ডাঙৰ ডাঙৰ বেংকক নেশ্যনেলাইজ কৰিলে এষ্টাব্লিছমেণ্ট অফ ৰিজনেল ৰুৰেল বেংক বেছড অন নাৰসিংহ কমিটি ৰেকমেণ্ডেশ্যন 1991ত ৰিফৰ্ম দেখিলো আৰু NPA ৰিকগনিশ্যন কৰা দেখা গ'ল কনচলিডেশ্যন ৱেভ আহিল PSB নাৰসিংহ কমিটি 2 প্ৰপ'জ কৰিলে 3 টায়াৰ বেংকিং ষ্ট্ৰাকচাৰ উইথ লাৰ্জ বেংকক IBC এনেক্টমেণ্ট কৰা দেখা গ'ল 2016 চনত ইনচলভেন্সি এণ্ড বেংক্ৰাপচি কোড ৰাইট অফ চাৰ্জ হ'ল 2015 চনৰ পৰা ফলোইং এছেট কোৱালিটি ৰিভিউ বাই RBI বেংকছে ৰিকগনাইজ কৰিলে হিউজ NPA non-performing asset, especially infrastructure, power, still subsequently provisioning right of clean balance sheet. Next, digitalization journey. আমি বৰ্তমান দেখিছো core banking solution in early 2002 UPI-led payment revolution. এতিয়া মাল্টিডাইমেনশ্যনেল এনালাইচিছত ছচিয়েলত কি হ'ব কনচলিডেট আৰু RRBক যদি মাৰ্জ কৰা হয় ৱৰ্ছ হ'ব পাৰে হয়তো ফাইনেন্সিয়েল এক্সক্লুজন যে আণ্ডাৰ ডেভেলপ ৰিজনৰ লোকসকল হয়তো এক্সক্লুড হৈ যাব পাৰে লোকেল বেংক ব্ৰাঞ্চেছ ডিজএপিয়াৰ হ'লে অটনমি নাইকিয়া হ'লে স্মল বৰোৱাৰ্ছ ফাৰ্মাৰ্ছ এওঁলোকৰ ওপৰত চেল্ফ হেল্প গ্ৰুপৰ ওপৰত ইম্পেক্ট পৰিব পলিটিকেলি মাৰ্জাৰ আৰু লাইচেঞ্চিং পলিটিকেল ডিচিশ্যন হয় Legally, IBC amendment must pass constitutional muster regarding creditor equality or personal credit rights. Internationally, aspiration to place Indian banks in the global top league necessitates compliance Basel III norms আছে bank related সেই norms লগত Indiaৰ যি compliance হয় সেইটো মিলিব লাগিব economic bank credit সদায় project to treble supporting GDP growth গতিকে NBFC funding imbalance could amplify systemic risks আৰু derailing growth ইয়াতে লিংকেজেছ দিয়া আছে NCERT UPSC syllabus way forwardত strengthen কৰিব পাৰিব লাগিব IBC ecosystemটো fast track NCLT appointment হ'ব লাগিব digitized processing promote কৰিব লাগিব pre-package insolvency on delivery conduct কৰিব লাগিব transparent review of RRB consolidation operationalize কৰিব লাগিব risk distribution introduce কৰিব লাগিব annual on-tap licensing address কৰিব লাগিব NBFC funding imbalance আৰু human capital transformation কৰিব পাৰিব লাগিব বেংকে ডিজাইন কৰিব লাগিব ৰিস্কিল প্ৰগ্ৰাম আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ কাৰণে ডিজিটেল ৰোলছৰ কাৰণে যাতে তেওঁলোকৰ প্ৰফেশনেল সকলো স্কিলফুল হয় ফৰ্টিফাই কৰিব লাগিব ডিজিটেল ট্ৰাষ্টটো ইয়াতে PYQ দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ